নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইন এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিবোৰ নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিলে, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই স্কিপ কৰি আৰু এটা সমাপ্ত কৰি নাচাই তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱা জটিল হ'ব পাৰে। কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ কমপ্লেক্স আৰু আওপকীয়া, সেইকাৰণে এই বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধ ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে অসম চৰকাৰে এখন SOP ইছ্যু কৰিছে, অৰ্থাৎ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ। সেই SOPখন ইছ্যু কৰিছে কি কাৰণে? টু ৰিজল্ভ দি ইছ্যুজ টু আপগ্ৰেডিং দি মষ্ট ছিনিয়ৰ এছিষ্টেণ্ট টিচাৰ্ছ টু দি পজিশ্যনছ অফ হেড টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুলছ। এই SOPখন ইছ্যু কৰিছে কিহৰ কাৰণে ইছ্যু কৰিছে? যিজন ছিনিয়ৰ মষ্ট টিচাৰ আছে, এছিষ্টেণ্ট টিচাৰ আছে ছিনিয়ৰ মষ্ট, তেওঁ হেড টিচাৰৰ পজিশ্যনলৈ যেতিয়া আপগ্ৰেড কৰিব লোৱাৰ প্ৰাইমেৰী স্কুলত, কেনেদৰে কৰিব, কি হ'ব, সেই বিষয়ে SOP এখন ইছ্যু কৰিছে। অলপ মন দি শুনিব। অৰ্থাৎ এছিষ্টেণ্ট যে টিচাৰ আছে তেওঁক যেতিয়া মষ্ট ছিনিয়ৰ এছিষ্টেণ্ট টিচাৰ্ছ তেওঁক যেতিয়া আপগ্ৰেড কৰিব টু দি পজিশ্যন অফ দি হেড টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী স্কুলছ, এই বিষয়ে এখন SOP অসম চৰকাৰে ইছ্যু কৰিছে। আৰু SOPখনত কেতবোৰ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা আছে, সেই বিষয়ে চমুকৈ চৰ্চা কৰিবলৈ চেষ্টা কৰিম। মন দি শুনিব। দি ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন Assam has issued an SOP to resolve the issues related to upgrading the most senior assistant teachers to the positions of head teachers in lower primary schools. স্কুল এডুকেশ্যনৰ যিটো ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টে এখন SOP ইছ্যু কৰিছে। এটা ইছ্যু আছে, সেই ইছ্যুটো সমাধানৰ কাৰণে, টু ৰিজল্ভ দি ইছ্যুজ সমাধানৰ কাৰণে, ৰিলেটেড টু আপগ্ৰেডিং দি মষ্ট ছিনিয়ৰ এছিষ্টেণ্ট টিচাৰ্ছ, যিজন মষ্ট এছিষ্টেণ্ট টিচাৰ্ছ আছে তেওঁক আপগ্ৰেড কৰিব টু দি পজিশ্যন অফ হেড টিচাৰ, হেড টিচাৰলৈ তেওঁক পঠিয়াব ইন লোৱাৰ প্ৰাইমেৰী স্কুল। এই বিষয়ে এখন SOP ইছ্যু কৰিছে। এতিয়া এই SOPখনত কি কি কথা উল্লেখ আছে? এক নম্বৰতে SOPখনত কৈছে, অৰ্থাৎ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ, তাত কোৱা আছে এক নম্বৰতে seniority calculation. The school-wise seniority of teachers will be considered for upgradation to the post of head teacher. অৰ্থাৎ the school-wise seniority of teachers will be considered. Seniority-টো কনচিডাৰ কৰা হ'ব টিচাৰ্ছসকলৰ স্কুল ৱাইজত ফৰ আপগ্ৰেডেশ্যন টু দি পোষ্ট অফ হেড টিচাৰ। মনত ৰাখিব। 2 নম্বৰত হৈছে এপইণ্টমেণ্ট ডেট ফৰ SRD. SRDৰ মিনিংটো হৈছে স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভ। ইয়াত কোৱা আছে টিচাৰ্ছ ৰিক্ৰুটেড আণ্ডাৰ দি SRD অৰ্থাৎ স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভ will have their seniority counted from the date of their new appointment under the jurisdiction of the Directorate of Elementary Education, Assam. 2 নম্বৰ কথাটো উল্লেখ আছে SOPখনত, সেইটো হৈছে টিচাৰ্ছ ৰিক্ৰুটেড আণ্ডাৰ দি SRD, যিসকল শিক্ষকক স্পেচিয়েল ৰিক্ৰুটমেণ্ট ড্ৰাইভৰ জৰিয়তে ৰিক্ৰুইট কৰা হ'ব, তেওঁলোকৰ ছিনিয়ৰিটিটো কাউণ্ট কৰা হ'ব ফ্ৰম দি ডেট অফ দিয়াৰ নিউ এপইণ্টমেণ্ট। নিউ এপইণ্টমেণ্ট ডেটৰ পৰা তেওঁলোকৰ ছিনিয়ৰিটিটো কাউণ্ট কৰা হ'ব। যিসকল
টিচাৰ্ছক ৰিক্ৰুইট কৰা হ'ব স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ জৰিয়তে তেওঁলোকৰ চিনিয়ৰিটিটো কাউণ্ট কৰা হ'ব ফ্ৰম দি ডেট অফ দেয়াৰ নিউ এপইণ্টমেণ্ট নতুন এপইণ্টমেণ্টৰ ডেটৰ পৰা তেওঁলোকৰ চিনিয়ৰিটিটো কাউণ্ট কৰা হ'ব আণ্ডাৰ দি জুৰিছডিকশ্যন অফ দি ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম মনত ৰাখিব 3 নম্বৰটো হৈছে এক্সক্লুশ্যন অফ কণ্ট্ৰেকচুৱেল ছাৰ্ভিচ দি কণ্ট্ৰেকচুৱেল পিৰিয়ড অফ SRD টিচাৰ্ছ will not be considered for seniority. এটো বৰ গুৰুত্বপূৰ্ণ কথা যিসকল শিক্ষক SRD টিচাৰ্ছ অৰ্থাৎ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ জৰিয়তে যাক ৰিক্ৰুইট কৰা হৈছে তেওঁলোকৰ যদি কণ্ট্ৰেকচুৱেল পিৰিয়ড যদি থাকে যদি কণ্ট্ৰেকচুৱেল পিৰিয়ড যিসকল SRD টিচাৰ্ছৰ থাকিব তেওঁলোকক চিনিয়ৰিটি কিন্তু কনচিডাৰ কৰা নহ'ব আকৌবাৰ মই কৈছোঁ দি contractual period of SRD অর্থাৎ special recruitment drive the contractual period of SRD teachers will not be considered for seniority যেটা seniority counter কথা আহিব যিসকল যেটো contractual period থাকিব SRD টিচাৰ সকলৰ তেওঁলোকৰ কিন্তু seniority কনসিডাৰ কৰা নহ'ব এখানে কৈছে the contractual period of SRD teachers will not be considered for seniority. মনত ৰাখিব ইয়াৰ পিছৰটো হৈছে resignation undertaking for CRCSS teachers serving as cluster resource center coordination যাক চমুকৈ CRCSS বুলি কোৱা হয় অৰ্থাৎ teachers serving as cluster resource সেন্টার কোঅর্ডিনেটর যিসকল টিচাৰ্ছে ক্লাষ্টাৰ ৰিসোৰ্স সেন্টাৰ কোঅৰ্ডিনেশ্যনত সাৰ্ভ কৰি আছে দি টিচাৰ্ছ সাৰ্ভিং এজ যিসকল শিক্ষকে সাৰ্ভ কৰি আছে এজ ক্লাষ্টাৰ ৰিসোৰ্স সেন্টাৰ কোঅৰ্ডিনেটৰ হু আৰ সিলেক্টেড এজ দি সিনিয়ৰ মোষ্ট টিচাৰ্ছ অফ এ স্কুল মাষ্ট সাবমিট এন আণ্ডাৰটেকিং অফ ৰেজিগনেশ্যন ফ্ৰম দেয়াৰ CRCC role. আকৌবাৰ কৈছোঁ মন কৰিব ৰেজিগনেশ্যন আণ্ডাৰটেকিং ফৰ CRCSS ৰেজিগনেশ্যন দিবৰ কাৰণে এখন আণ্ডাৰটেকিং দিব লাগিব সেইকাৰণে কৈছে টিচাৰ্ছ সাৰ্ভিং মন কৰিব টিচাৰ্ছ সাৰ্ভিং এজ ক্লাষ্টাৰ ৰিসোৰ্স সেন্টাৰ কোঅৰ্ডিনেটৰ কাম কৰি আছে যিসকল টিচাৰ্ছ কি হিচাপে as cluster resource center coordinator who are selected jak select kora hoise as the senior most teachers of a school khonor senior most shikkok hisabe jak select kora hoise teoloke must submit an undertaking of resignation teoloke ekhon undertaking of resignation teoloke ekhon undertaking dibo lagibo ei teachers sokole আণ্ডাৰটেকিং এখন দিব লাগিব ৰেজিগনেশ্যনৰ ক্ষেত্ৰত ফ্ৰম দেয়াৰ CRCC ৰোল যিটো ৰোল থাকে CRCC ৰোলৰ পৰা যাতে তেওঁলোকে যাতে ৰেজিগনেশ্যন দিব পাৰে তেওঁলোকে এখন আণ্ডাৰটেকিং দিব লাগিব অৰ্থাৎ SOP প্ৰথমতে উল্লেখ কৰিলে SOP খনৰ সিনিয়ৰিটি ক্যালকুলেশনৰ বিষয়ে তাৰপিছত এপইন্টমেন্ট ডেট ফৰ SRD স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ তাৰপিছত উল্লেখ কৰিলে এক্সক্লুশ্যন অফ কণ্ট্ৰেকচুৱেল ছাৰ্ভিচ তাৰপিছত ৰেজিগনেশ্যন নহয় ৰেজিষ্ট্ৰেশ্যন আণ্ডাৰটেকিং ফৰ CRCS ৰেজিষ্ট্ৰেশ্যন টিচাৰ্ছ সাৰ্ভিং এজ ক্লাষ্টাৰ ৰিসোৰ্স সেন্টাৰ কোঅৰ্ডিনেটৰ who are selected as the senior most teacher of a school jak senior most teacher hisabe selection kora hobo ji hokole cluster resource center coordinator hisabe kaam kori ase teachers hokole teoloke submit koribo lagibo an undertaking of resignation from their CRCC role monot rakhibo yar pisoto hoise interim head teacher arrangements The District Elementary Education Officer / District Inspector of Schools
will appoint an in-charge head teacher in schools that lack a regular head teacher. এইটো বৰ গুৰুত্বপূৰ্ণ পইণ্ট ৰাখিছে চৰকাৰে। The district elementary education officer যিজন আছে অথবা district inspector of school যিজন আছে তেওঁ এপইণ্ট কৰিব এজন ইনচাৰ্জ হেড টিচাৰ স্কুলত, য'ত ৰেগুলাৰ হেড টিচাৰ নাই। অৰ্থাৎ যোনখন স্কুলত ৰেগুলাৰ হেড টিচাৰ নাই তাতে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ অথবা ডিষ্ট্ৰিক্ট ইনস্পেক্টৰ অফ স্কুলে এজন ইনচাৰ্জ হেড টিচাৰ এপইণ্ট কৰিব, য'ত ৰেগুলাৰ হেড টিচাৰ নাই। ইয়াৰ পিছৰটো হৈছে আপগ্ৰেডেশ্যন অফ SRD এপইণ্টেড ছিনিয়ৰ মোষ্ট টিচাৰ্ছ। ইয়াত কি কৈছে? ইফ এ স্কুল হেজ ন' ৰেগুলাৰ টিচাৰ, য'ত যোনখন স্কুলত ৰেগুলাৰ টিচাৰ নাই, and the SRD appointed teacher, অর্থাৎ special recruitment drive, the SRD appointed teacher is the senior most. They will be upgraded to the post of head teacher and their previous position will be automatically abolished. অর্থাৎ if a school has no regular teacher, যিখন স্কুলত ৰেগুলাৰ টিচাৰ নাই, বিশেষ কৰি লোৱাৰ প্ৰাইমেৰী স্কুলৰ কথা কৈছে, এই যে স্কুলৰ কথা যে কৈ আছোঁ সেইটো হৈছে লোৱাৰ প্ৰাইমেৰী স্কুলছ, মনত ৰাখিব। যোনখন লোৱাৰ প্ৰাইমেৰী স্কুলত ৰেগুলাৰ টিচাৰ নাই, if a school has no regular teacher and the SRD appointed teachers is the senior most, যিবিলাক SRD appointed teachers আছে তেওঁলোক senior most হয়, they will be upgraded, তেখেতসকলক আপগ্ৰেড কৰা হ'ব to the post of headmaster. And their previous position, আগৰ যিটো তেওঁলোকৰ পজিশ্যন আছে সেইটো অট'মেটিকেলি এবলিছ হৈ যাব। ইয়াৰ পিছৰটো হৈছে seniority in merged lower primary schools. In cases where two lower primary schools are merged, য'ত দুখন lower primary school merge কৰিব, একেলগে আহি যাব, the senior most teacher from the school with the higher student enrollment will be proposed for upgradation. এইটো বৰ গুৰুত্বপূৰ্ণ পইণ্ট ৰাখিছে চৰকাৰে। যদি য'ত দুখন স্কুল একেলগে মাৰ্জ হৈ যাব লোৱাৰ প্ৰাইমাৰী, তাত দি ছিনিয়ৰ যিজন মাষ্টাৰ টিচাৰ আছে ফ্ৰম দি স্কুল উইথ দি হায়াৰ ষ্টুডেণ্ট এনৰলমেণ্ট, যদি দুখন লোৱাৰ প্ৰাইমেৰী স্কুল একেলগে হৈ যায়, মাৰ্জ হয়, তেতিয়াহ'লে দি ছিনিয়ৰ মাষ্টাৰ টিচাৰ ফ্ৰম দি স্কুল, যিখন স্কুলত ছিনিয়ৰ মাষ্টাৰ টিচাৰ থাকিব, য'ত হায়েষ্ট ষ্টুডেণ্টৰ এনৰলমেণ্ট থাকিব, উইল বি প্ৰপ'জ ফৰ আপগ্ৰেডেশ্যন, তেওঁকে আপগ্ৰেডেশ্যনৰ কাৰণে প্ৰপ'জ কৰা হ'ব। অৰ্থাৎ আকৌ এবাৰ কৈ দিছোঁ, ইন কেছেছ ৱেৰ টু লোৱাৰ প্ৰাইমেৰী স্কুলছ আৰ মাৰ্জড, দুখন লোৱাৰ প্ৰাইমেৰী স্কুল যদি মাৰ্জ কৰি যায়, দি ছিনিয়ৰ মোষ্ট টিচাৰ ফ্ৰম দি স্কুল, স্কুলৰ যিজন ছিনিয়ৰ মোষ্ট টিচাৰ য'ত হায়াৰ ষ্টুডেণ্ট এনৰলমেণ্ট আছে, উইল বি প্ৰপ'জ কৰা হ'ব ফৰ আপগ্ৰেডেশ্যন, মনত ৰাখিব। ইয়াৰ পিছৰ পইণ্টটো হ'ল দি ছিনিয়ৰিটি অফ টিচাৰ্ছ ফ্ৰম দি স্কুল উইথ লোৱাৰ এনৰলমেণ্ট উইল অনলি বি কনচিডাৰ্ড ফৰ ট্ৰেন্সফাৰ অৰ ৰেচনেলাইজেশ্যন পাৰপাজেছ। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। দি ছিনিয়ৰিটি অফ টিচাৰ্ছ ফ্ৰম দি স্কুল উইথ লোৱাৰ এনৰলমেণ্ট, যিখন স্কুলত ষ্টুডেণ্টৰ এনৰলমেণ্টটো কম, লোৱাৰ, তাত যে ছিনিয়ৰিটি অফ টিচাৰ্ছ, তাত যে ছিনিয়ৰ টিচাৰ থাকিব, তেওঁলোকক অনলি বি কনচিডাৰ ফৰ ট্ৰেন্সফাৰ, তেওঁলোকক কেৱল ট্ৰেন্সফাৰৰ কাৰণে কনচিডাৰ কৰা হ'ব আৰু ৰেচনেলাইজেশ্যন পাৰপাছৰ কাৰণে কৰা হ'ব। সেইকাৰণে কৈছে দি ছিনিয়ৰিটি অফ টিচাৰ্ছ ফ্ৰম দি স্কুল উইথ লোৱাৰ এনৰলমেণ্ট, যিখন স্কুলত লোৱাৰ এনৰলমেণ্ট আছে, ষ্টুডেণ্ট কম, তাত যদি ছিনিয়ৰিটি অফ টিচাৰ্ছ যে থাকিব, তেওঁলোকক কনচিডাৰ কৰা হ'ব কেৱল ট্ৰেন্সফাৰৰ কাৰণে আৰু ৰেচনেলাইজেশ্যন পাৰপাছৰ কাৰণে। সেইকাৰণে চৰকাৰে সুন্দৰকৈ কৈ দিছে, দি ছিনিয়ৰিটি অফ টিচাৰ্ছ ফ্ৰম দি স্কুল উইথ লোৱাৰ এনৰলমেণ্ট উইল অনলি বি কনচিডাৰ্ড ফৰ ট্ৰেন্সফাৰ অৰ ৰেচনেলাইজেশ্যন পাৰপাছেছ। ইয়াৰ পিছৰটো হৈছে টাই ব্ৰেকিং ক্ৰাইটেৰিয়া ফৰ ছিনিয়ৰিটি। ইয়াত কি কৈছে? ইফ
মাল্টিপল টিচাৰ্ছ হেভ দি ছেইম ডেট অফ জইনিং, য'ত কেইবাজনো টিচাৰ আছে আৰু সকলোৰে ডেট অফ জইনিংটো ছেইম একেই হয়, তেতিয়া কি হ'ব? চিনিয়ৰিটি উইল বি ডিটাৰমিণ্ড, চিনিয়ৰিটিটো লোৱা হ'ব, ডিটাৰমিন কৰা হ'ব বেছড অন এজ, বয়সৰ ওপৰত বেছ কৰি চিনিয়ৰিটিটো ডিটাৰমিন কৰা হ'ব, অৰ্থাৎ অল্ডাৰ টিচাৰ গেটছ প্ৰিফাৰেঞ্চেছ। এইটো বৰ ইম্পৰ্টেণ্ট পইণ্ট, য'ত মাল্টিপল টিচাৰ্ছ বহুত কেইজন টিচাৰে জইন কৰিছে, তেওঁলোকৰ জইনিং ডেট একেই, তেওঁলোকৰ চিনিয়ৰিটি কিদৰে কাউণ্ট কৰা হ'ব? সেইটো কাউণ্ট কৰা হ'ব অন দি বেচিছ অফ এজ, অৰ্থাৎ অল্ডাৰ টিচাৰ গেটছ প্ৰিফাৰেঞ্চেছ, যিজন অল্ডাৰ টিচাৰ থাকিব তেওঁ প্ৰিফাৰেঞ্চ পাব। ইয়াৰ পিছৰটো হৈছে টিচাৰ্ছ নট এলিজিবল ফৰ আপগ্ৰেডেশ্যন, একমডেশ্যন অব্লিক প্ৰভিঞ্চিয়েলাইজ টিউটাৰ্ছ, মন কৰিব, একমডেশ্যন অব্লিক প্ৰভিঞ্চিয়েলাইজ টিউটাৰ্ছ will not be considered for the head teacher position. এইটো বৰ গুৰুত্বপূৰ্ণ কথা। টিচাৰ্ছ নট এলিজিবল ফৰ আপগ্ৰেডেশ্যন, কোনবিলাক টিচাৰ আপগ্ৰেডেশ্যনৰ কাৰণে এলিজিবল নহয়, উপযুক্ত নহয়। ইয়াত কৈছে 9 নম্বৰ পইণ্টত, একমডেশ্যন অব্লিক প্ৰভিঞ্চিয়েলাইজেশ্যন টিউটাৰ্ছ, নট টিচাৰ্ছ দেই, টিউটাৰ্ছ will not be considered for the head teacher position. একমডেশ্যন আৰু প্ৰভিঞ্চিয়েলাইজ যিসকল টিচাৰ আছে, যিসকলক একমডেট কৰা হৈছে অথবা প্ৰভিঞ্চিয়েলাইজ টিউটাৰ্ছ আছে, তেওঁলোকক কিন্তু হেড টিচাৰ পজিশ্যনৰ কাৰণে কনচিডাৰ কৰা নহ'ব। ইয়াৰ পিছৰটো হৈছে 10 নম্বৰ, ডিক্লাইনিং দি হেড টিচাৰ পজিশ্যন। ইয়াত কি কৈছে? ইফ দি ছিনিয়ৰ মোষ্ট টিচাৰ ডিক্লাইন্স দি পজিশ্যন অফ হেড টিচাৰ, যদি কোনোবা ছিনিয়ৰ মোষ্ট টিচাৰে হেড টিচাৰ হ'বৰ কাৰণে অস্বীকাৰ কৰে, ডিক্লাইন কৰে, তেতিয়াহ'লে দি নেক্সট এলিজিবল টিচাৰ, যিজন নেক্সট এলিজিবল শিক্ষক থাকিব বা টিচাৰ থাকিব, উইল বি কনচিডাৰ, তেওঁক কনচিডাৰ কৰা হ'ব ছাবজেক্ট টু ছাবমিশ্যন অফ এ NOC টু দি এপ্ৰপ্ৰিয়েট অথৰিটি। যদি কোনোবা ছিনিয়ৰ মোষ্ট টিচাৰে হেড টিচাৰ পজিশ্যনটো ল'বৰ কাৰণে যদি ডিক্লাইন কৰে, অস্বীকাৰ কৰে, তেতিয়া নেক্সট এলিজিবল যিজন টিচাৰ থাকিব তেওঁক কনচিডাৰ কৰা হ'ব, কিন্তু তেওঁ এখন NOC দিব লাগিব এপ্ৰপ্ৰিয়েট অথৰিটিক, মনত ৰাখিব। ইয়াৰ পিছৰটো হৈছে অৰ্থাৎ 11 নম্বৰ, চিনিয়ৰিটি কেলকুলেশ্যন ফৰ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ। প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছৰ কাৰণে চিনিয়ৰিটি কেলকুলেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব? দি ছাৰ্ভিচ অফ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ উইল বি কাউণ্টেড ফ্ৰম দি ডেট অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ দেয়াৰ ছাৰ্ভিচ। অৰ্থাৎ ইয়াত কৈছে দি ছাৰ্ভিচ অফ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ, প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছসকলৰ ছাৰ্ভিচটো কাউণ্ট কৰা হ'ব। ছাৰ্ভিচ অফ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ উইল বি কাউণ্টেড, কেতিয়াৰ পৰা কাউণ্ট কৰিব? ফ্ৰম দি ডেট অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ দেয়াৰ ছাৰ্ভিচ, যেতিয়াৰ পৰা তেওঁলোকৰ চাকৰিটো প্ৰভিঞ্চিয়েলাইজ হৈছে তেতিয়াৰ পৰা কাউণ্ট কৰা হ'ব। সেইকাৰণে কৈছে চিনিয়ৰিটি কেলকুলেশ্যন ফৰ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ, দি ছাৰ্ভিচেছ অফ প্ৰভিঞ্চিয়েলাইজ টিচাৰ্ছ উইল বি কাউণ্টেড ফ্ৰম দি ডেট অফ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ দেয়াৰ ছাৰ্ভিচ, যেতিয়াৰ পৰা তেওঁলোকৰ ছাৰ্ভিচটো প্ৰভিঞ্চিয়েলাইজ হৈছে তেতিয়াৰ পৰা তেওঁলোকৰ চিনিয়ৰিটি কাউণ্ট কৰা হ'ব। ইয়াৰ শেষৰটো হৈছে ৰেছপন্সিবিলিটি ডিভিজন ইন মাৰ্জড অব্লিক এমালগেমেটেড স্কুলছ। যিবিলাক স্কুল এমালগেমেটেড হৈছে, মাৰ্জ হৈছে, তেওঁলোকৰ ৰেছপন্সিবিলিটি কেনেকুৱা ধৰণৰ হ'ব? SOP মতে, ইন কেছেছ ৱেৰ 2 স্কুলছ হেভ মাৰ্জ অৰ এমালগেমেটেড, য'ত দুখন স্কুল মাৰ্জ হৈছে অথবা এমালগেমেটেড হৈছে, তাত কি হ'ব? দি ছিনিয়ৰ হেডমাষ্টাৰ উইল মেনেজ ফিনেন্সিয়েল মেটাৰ্ছ। অৰ্থাৎ য'ত দুখন স্কুল মাৰ্জ হৈছে, মন কৰিব, দুখন স্কুল মাৰ্জ হৈছে আৰু এমালগেমেটেড হৈছে, তেনেকুৱা ক্ষেত্ৰত যিজন ছিনিয়ৰ হেড টিচাৰ থাকিব তেওঁ ফিনেন্সিয়েল মেটাৰটো মেনেজ কৰিব। ইয়াৰ পিছৰটো হৈছে জুনিয়ৰ হেড টিচাৰ উইল অভাৰচি একাডেমিক মেটাৰ্ছ। একাডেমিক মেটাৰ্ছবিলাক কোনে চাব? জুনিয়ৰ হেড টিচাৰে। শেষৰটো হৈছে চিনিয়ৰিটি উইল বি ডিটাৰমিন বেছড অন এজ, টেনিয়ৰ এণ্ড কোৱালিফিকেশ্যন। চিনিয়ৰিটিটো কাউণ্ট কৰা হ'ব বা ডিটাৰমিন কৰা হ'ব কিহৰ ওপৰত ভিত্তি কৰি? এজৰ ওপৰত, টেনিয়ৰ আৰু কোৱালিফিকেশ্যন। এই তিনিটা যে কণ্ডিশ্যন ক'লোঁ মই, এই তিনিটা কণ্ডিশ্যন এপ্লিকেবল হ'ব কেতিয়া? য'ত দুখন স্কুল মাৰ্জ হৈছে আৰু এমালগেমেটেড হৈছে, এইকেইটা কণ্ডিশ্যন থাকিব, এইখিনি ৰেছপন্সিবিলিটি থাকিব, মনত ৰাখিব। গতিকে
এই আলোচনাৰ পৰা দেখা গ'ল the Department of School Education Assam চৰকাৰৰ যিটো ডিপাৰ্টমেণ্ট আছে স্কুল এডুকেশ্যনৰ তেওঁলোকে এখন SOP ইস্যু কৰিছে SOPখন ইস্যু কৰাৰ মূল উদ্দেশ্যটো হৈছে এটা ইস্যু আছে সেইটো ৰিজলভ কৰিবৰ কাৰণে সমাধান কৰিবৰ কাৰণে related to upgrading the most senior assistant teachers ইস্যুটো হৈছে most senior assistant teachers যে আছে তেওঁক যে আপগ্ৰেড কৰিব to the positions of head teacher সেই ইস্যুটো ৰিজলভ কৰিবৰ কাৰণে এই SOPখন উলিয়াইছে particularly in lower primary schools মনত ৰাখিব SOPখনত যিখিনি কথা আলোচনা কৰা আছে বা যিখিনি পইণ্ট দিয়া আছে সেইখিনি সম্মুখত মই আকৌ এবাৰ কৈ দিছোঁ এক নম্বৰতে seniority calculationৰ কথা আছে appointment date for SRD আছে 3 নম্বৰ আছে exclusion of contractual service 4 নম্বৰ আছে registration undertaking for CRCSS CRCSS interim head teacher arrangementৰ কথা আছে upgradation of SRD appointed senior most teacherৰ কথা আছে seniority in March lower primary schoolৰ কথা আছে tie breaking criteria for seniority কথা আছে teachers not eligible for upgradetionৰ কথা আছে declining the head teacher position এই বিষয়ে কথা আছে seniority calculation for provincialized teachers এই বিষয়ে কথা আছে responsibility division in merged amalgamated schools এই বিষয়ে এই SOPখনত উল্লেখ আছে আৰু কি কথাখিনি উল্লেখ আছে মই বৰ্ণনা কৰিলোঁ আৰু এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী চনিয়ালৈ মোৰ আলোচনা আজি ইমানতে সামৰণি মাৰিছোঁ অহা পুনৰাই আপোনালোকৰ সন্মুখত উপস্থিত হ'ম আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ